거제물 하코를 비롯해 오에 띠하기 꼬리보 빠르원굴 에이 비터 비띠레 뚜삐 썩굴 빠니레 니스톨 붓돌 힐라모에 붓고 골라보 빠리보네요 সকলো কথা ভাবি চাওক মহাৰাজ মৰা মহাৰাজ বুলি মোক আৰু ৰাজ দিছা কিয় কৰ মই যে আজি পুত্ৰৰ হাতত বন্দী মোৰ হাতৰ পৰা শিকা নিবাই ৰাজদণ্ড কাঢ়ি লৈব নহ'লে অকুৰ মই এতিয়াও মথুৰাৰ ৰজা হৈ থকা হ'লে মথুৰাৰ জানো প্ৰজাবৃন্দৰ চকুৰ পানীৰে ধাৰ ববলৈ পালে হেঁতেন সঁচাকৈ মথুৰাজী অৰাজক কংসৰ কঠোৰ শাসনত মথুৰাবাসী আজি জৰ্জৰিত প্ৰজাসকলৰ প্ৰাপ্য ন্যায্য অধিকাৰ হৰিৰে গছকি মোহাৰি তোষামোষকাৰী ৰাজ কৰ্মচাৰীসকলৰ সকলো উপকাৰ নিশ্চয় কংসই আজি নিজৰ গা ভৰিৰে ৰাজ্য শাসন কৰিছে ন্যায় বিচাৰ প্ৰজাসকলে ৰজাৰ আগত অভিযোগ কৰিলে সকলো টুকি উভতি আহিব লগা ইয়াৰ প্ৰতিকাৰ কৰিব কোনে মহাৰাজ সকলো মথুৰাবাসী মই আপোনাক আজি যদি পিতৃৰ কথা পুত্ৰই শুনিলে যদি প্ৰজাৰ নিবেদনত ৰজাই কান্দিলেহেঁতেন তেন্তে জানো অকুল এই উগ্ৰকেন আজি এই পোতাহালত থাকিব লাগে অকুল তেন্তে জানো এই মহন্ত বকুদেৱ আৰু এই হতভাগিনী দৈৱকীয়ে সতী অজানিকোৱে অকালতে প্ৰাণ আহুতি দিব লাগে মহাৰাজ উগ্ৰসেনৰ অনুৰোধ আজি এটি সামান্য পহৰীয়েও মানি নলয় কোন ভগৱান নাৰায়ণে আমাৰ যদুবংশতে জন্মগ্ৰহণ কৰিলে লগে লগে মনত পৰিছে সেই ভীষণ দৈৱবাণীৰ কথা হে দৈৱবাণীয়ে সঁচা হওক অংকুৰ হেই দৈৱবাণীয়ে সঁচা হওক মোৰ এজন পুত্ৰৰ অকল্যাণত পুত্ৰৰ কল্যাণ হওক মই ভগৱানক দিনে ৰাতিয়ে তাকে প্ৰাৰ্থনা কৰিছো মথুৰাবাসী আজি কি দুৰ্ভাগ্য বিনা কাৰণত আপোনাৰ নিচিনা প্ৰজাসকলৰ মৰমীয়াল যুৱতী শাসনৰ পৰা বঞ্চিত ঈশ্বৰে আপোনাক দীৰ্ঘজীৱী কৰক
পুনৰ আপোনাৰ হাতখনৰ তলত থাকিবলৈ পালে মথুৰা বাসীয়ে ৰাম ৰাজ্য পাবলৈকো বাঞ্ছা নকৰে। মই আৰু জীয়াই থাকিবলৈ ইচ্ছা নকৰো, মৰণে আজি মোৰ নিমিত্তে অমৃত। ৰজা পাল ৰজা মই, যদিও বাহি আজি অতীতৰ কথা, তথাপিতো মোৰ চকুৰ আগত প্ৰজাসকলৰ যান্ত্ৰণা বৰ বৰ অসহ্য লাগে, বৰ অসহ্য লাগে। মই আৰু চাই থাকিব নোৱাৰো। পিতৃ পুত্ৰ যান্ত্ৰণা, ৰজাৰ আগত প্ৰজাৰ আৰ্তনা কিমান কৰো, কিমান মৰ্মভেদী। আজি মই ভালদৰে উপলব্ধি কৰিছো অকুল, হওক হওক কংস মোৰ পুত্ৰ, তথাপিও অকুল, এই বয়সৰ উৎপীড়ন নোহোৱা হলে শৰীৰতে ডেকা কালৰ শক্তি সামৰ্থ্য থকা হলে এবাৰ তাৰ বিৰুদ্ধে এই সকলো অত্যাচাৰ অনাচাৰৰ বিৰুদ্ধে বিদ্ৰোহী হৈ থিয় দি চালোহেঁতেন অকুৰ। সিংহৰ দৰে গৰজি উঠি এই কুলাংগৰ কুপুত্ৰৰ বুকুত তীক্ষ্ণকি বহুৱাই দিলোহেঁতেন অকুল। কিন্তু কি কৰিবা অকুল, মই যে আজি সেই সৌভাগ্যৰ পৰা বঞ্চিত, শিশুৰ দৰে তিৰোতাৰ দৰে পৰৰ বুজা হৈ মই যে আজি অতি ঘিণ লগা জীৱন যাপন কৰিছো সকলো নিয়তি। তোমালোকে যিমানেই ষড়যন্ত্ৰ কৰিছা সিমানেই এই কংসৰ কপালত মই এনেবোৰ মই মতালী কথা শুনিবলৈ ইচ্ছা নকৰো কংস। মোক এখন টেক শান্তিত থাকিবলৈ দে। ইচ্ছা নকৰিলেও মই শুনাবই লাগিব। শুনা, যিদৰে সন্তানক পাতত আচাৰি বধ কৰিলো, ঠিক সেইদৰে যিদিনা অষ্টম সন্তানক মই বধ কৰিব পাৰিম, সেইদিনা সেই কংসৰ আনন্দৰ পূৰ্ণাহুতি হ'ব। আৰু সেই শুভদিন প্ৰায় সমাগত, অসুদেৱ দৈৱকীৰ দুখ কি, কি দুখত সিহঁত বন্দী। কেৱল বন্দীয়ে নহয়, পহৰিল চোকা দৃষ্টি তেওঁলোক দুইজনেই শৃংখলিত।
যেতিয়া মই যাওঁ বালকেতু মহারাজ অকুল মহারাজ মথুরার ভবিষ্যৎ পোহনে আনার ই যে অতি কঠিন প্রশ্ন আশা করো পোহরে হোক যদুবংশর পূর্বপুরুষ সকলে অরগত থাকিও এনেকৈ অভিহাপ দিব লাগে নে মই আৰু স্থিৰ হৈ থাকিব নোৱাৰোঁ অকুল মই শয্যাত অলপ বিশ্ৰাম কৰোঁগৈ তুমি যোৱা অকুল ভাল মহাৰাজ